কাজিৰঙাৰ সম্পৰ্কত এই ৰাজনীতি নেতাবিলাকক লৈ ভিডিঅ' নবনাওঁ বুলি ভাবোঁ কিন্তু কেতিয়াবা এনেকুৱা কিছুমান কথা কৈ দিয়ে যে সিহঁতক গালি নিদিয়াকৈও থাকিব নোৱাৰোঁ আৰু ভিডিঅ' নবুনাকৈও থাকিব নোৱাৰোঁ এতিয়া চাওকৰাজ বিজেপি চৰকাৰে কাজিৰঙাৰ জীৱ জন্তুবিলাক সুৰক্ষিত হওক বুলি এখন কাজিৰঙাৰ ওপৰেৰে এখন ফ্লাইঅভাৰ বনাম বুলি কৈছে আৰু সেইখন বনাম বুলি কোৱাৰ কাৰণে এই কংগ্ৰেছৰ নেতা এইটো গৌৰৱ গগৈয়ে কি বুলি কৈছে শুনকচোন কাজিৰঙাৰ সম্পৰ্কত হয় এতিয়া আমি জীৱ জন্তুৰ ওপৰত আজি আপোনালোক দেখি দেখিছে ইয়াত অলপ নিৰ্মাণৰ কাম হ'লে কিমান ধূলিবালি হয় আৰু তেওঁলোকৰ আপোনালোকে দেখিছেই যে আপোনালোকৰ যদি ইয়াৰ পৰা গুৱাহাটীলৈ যায় এই বকৌ ছয়গাঁও অঞ্চলত কিমান সময় লাগিছে ৰাস্তা হাই হাইৱে বনাবলৈ এতিয়া সেই অৱস্থা আপোনালোকে কাজিৰঙাৰ ভিতৰত বিচাৰে নেকি কাজিৰঙাৰ ভিতৰত চাৰিওফালে জে চি বি মাচিন দিনে ৰাতি ড্ৰিলিং কাম যদি হৈ থাকে তাত পাথৰবোৰ ক'ৰ পৰা আহিব পাহাৰ কাটি পাথৰবোৰ আনিব ত' জীৱ জন্তুৰ পক্ষত এনেকুৱা মানুহক প্ৰথম এই চেণ্ডেল দি দুচাটমান দি ল'ব লাগে তাৰপিছত কথা পাতিব লাগে এতিয়া শুনক ৰাইজ কাজিৰঙাৰ ওপৰেৰে যেতিয়া উৰণীয়া সেতুখন হৈ যাব সম্পূৰ্ণ তেতিয়া আমাৰ কি কি লাভ হ'ব প্ৰথম লাভ হ'ব কাজিৰঙাৰ জীৱ জন্তুবিলাক সুৰক্ষিত হৈ থাকিব এতিয়া যেনেকৈ গাড়ীৰ লগত এক্সিডেণ্ট হৈ কাজিৰঙা জীৱ জন্তু মৃত্যু পোখত পৰে যেতিয়া সেই উৰণীয়া সেতুখন হৈ যাব তেতিয়া এই জীৱ জন্তুবিলাক গাড়ীৰ লগত এক্সিডেণ্ট হৈ মৃত্যুমুখত নপৰে আৰু মানে সম্পূৰ্ণ সুৰক্ষিত হৈ থাকিব আৰু দুই নম্বৰ লাভ হ'ব যে উজনিৰ পৰা নামনিৰ যিখিনি গাড়ী যায় নামনিৰ পৰা যিখিনি গাড়ী আমাৰ উজনিলৈ আহে সেই গাড়ীখিনি বহুত সময় বাচিব বহুত কম সময়ৰ ভিতৰত মানে উজনিৰ পৰা নামনি পাব নামনিৰ পৰা উজনি পাবহি এতিয়া যেনেকুৱা এটা স্পীড লিমিট লগাইছে ক'ৰবাত বিছ ক'ৰবাত ত্ৰিছ ক'ৰবাত স্পীড ব্ৰেকাৰ মানে বহুত কিছুমান গাড়ীটো নেজানে গুচি যায় বহুত টকা মানে ফাইন হৈ যায় ত' সেইখিনি আমাৰ গাড়ীখিনিৰ কাৰণে লাভ হ'ব আৰু তিনি নম্বৰ লাভটো হৈছে উৰণীয়া সেতুৰ ওপৰত গাড়ী ৰখাই একদম ধুনীয়াকৈ কাজিৰঙাৰ মানে জীৱ জন্তুবিলাক চাব পৰা যাব মানে ভিতৰলৈ সোমাই নগ'লেও হ'ব মানে সেইখন যিখন উৰণীয়া সেতু তাতে গাড়ী চাৰি ৰখাই একদম সুন্দৰকৈ তলত জীৱ জন্তুবিলাক চাব পাৰিব কাজিৰঙা মানে ৰাষ্ট্ৰীয় উদ্যানখন সম্পূৰ্ণভাৱে একদম ধুনীয়াকৈ চাব পৰা যাব তো গতিকেলৈ ৰাইজ আমি এই কামটোত সহযোগ কৰিবহে লাগে হয়নে নহয় ৰাইজ কাৰণ কেলৈ সকলোৰে সুবিধা আছে গতিকেলৈ আমি এই কামটোত আমি চৰকাৰক সহযোগ কৰিব লাগে আৰু এই গৌৰৱ গগৈ এই কংগ্ৰেছৰ এইটো নেতা গৌৰৱ গগৈ সি কি কৈছে জীৱ জন্তু কিবা বুলি কয় পলাব ভয় খাই পলাব আৰু জীৱ জন্তু ইমান অঁকৰা নহয় যে মানুহে তাত কাম লাগিব সিহঁতি তাত ওচৰত গৈ কিবা কিবি কৰিব বা পলাই যাব কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান হয় এখন এখন বহুত ডাঙৰ এখন হা বহুত ডাঙৰ কাজিৰঙা তো সিহঁতি অলপ আঁতৰি যাব ইমান জেগা নেগা নহয় ন অলপ আঁতৰি যাব আৰু সেইখন বনাবলৈ বেছি সময় নালাগে মই জনামতেতো চৰকাৰে সেইখন মানে বহুত সোনকালে বনাই দিব গতিকেলৈ এই গৌৰৱ গগৈ মানে মাথাত এই মাল বোলা বস্তুটো একো নাই সিহঁতৰ অকল এটাই কথা হিন্দু মুছলিম ৰাজনীতি কৰিছে মিয়াক আঁকোৱালি ল'ব লাগে তহঁতৰ চৰকাৰ সেইখন বুজিলি আৰু তহঁতৰ আইন সেইখন আমাৰ বিজেপি চৰকাৰৰ নিয়ম হৈছে যে অসমখন কেনেকৈ উন্নতি পথলৈ আগুৱাই নিওঁ সেইটো নিয়ম আৰু ৰাইজক কেনেকৈ সহায় কৰি যাওঁ সেইটো নিয়ম অসমখন কেনেকৈ এতিয়া যিমান জিলিকিছে সোণৰ নিচিনা ইয়াতকৈ তিনিগুণ জিলিকাই দিওঁ সোণৰ নিচিনা তো সেইটো নিয়ম গতিকেলৈ ৰাইজ এই গৌৰৱ গগৈ সৌৰভ গগৈ কথাত ধ্যান নিদিব দেই ধ্যান নিদিব ৰাইজ ৰাইজ আমি সকলোৱে এতিয়া বিজেপি চৰকাৰক সহায় কৰিব লাগে তো ইমানখিনিয়ে কথা আৰু কথাটো যদি ভাল লাগিলে লাইক এটা মাৰি দিব জয় অসম বিজেপিৰ জিন্দাবাদ